Rajat Punor Japanese encephalitis shot as on Lukar Metro. Mritu Halok Chan Hol, Kamrupor Soika or Ponko Sotri. Ajipua Guahati Sekit Chamba Hobbitelot, Mritu Hoi Ponko Sotri Namor Lokjanor. Pray Emma Hurbe, Jorot Akran to Hosil Lokjan. Prothome Guahati Duhan Biotiko to Sekit Salot, Sekit Chapodan Korat Hustonu Huat, Pondo Dinman Purbe Guahati Sekit Chamba Hobbitelot, Portikora Hojadu, Ajipua Lokjanor Sekit Satin Obustot, Mritu Hoi. ইতিমধ্যে লোকজনৰ তেজৰ নমুনা পৰীক্ষা জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হোৱা বুলি নিশ্চিত হৈছে আমি আজি জংগমৰ পৰিয়ালটোৱে আটাই দুখত মৰমাহত হৈ আছো জাপানিজ এনকেফেলাইটিছৰ কবলত পৰি বন্ধুবৰ পংকজ চৌধুৰী জংগমৰ এগৰাকী সক্ৰিয় সদস্য আৰু জংগমক ধনে জনে সকলো ফালৰ পৰাই তে সহায় সহযোগিতা আগবঢ়াইছিল লগতে এগৰাকী ছয়গাঁও বিহতৰ অঞ্চলৰ এগৰাকী হৰবৰাহি যুৱক আমাৰ মাজত আজি আৰু নাই তেওঁ সকলোৰে পৰিচিত আছিল আৰু উপসমৰিয়া মৌজাদাৰ হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰি আছিল অতি দায়িত্বশীল ব্যক্তি হিচাপে তেওঁ পৰিচিত আমি আজি খুব অকালতে আমাৰ এজন বন্ধুক হেৰুৱালো ছয়গাঁও বৃহত্তৰ অঞ্চলৰ মানুহে এগৰাকী সৰবৰাহী যুৱক আৰু গভীৰ দায়িত্ব পালন কৰি থকা এগৰাকী দায়িত্বশীল মৌজাদাৰক মৌজাৰ অঞ্চলৰ মানুহে হেৰুৱালে আৰু আজি আমি তেখেতক শেষ শ্ৰদ্ধা জনাবৰ কাৰণে তেখেতৰ বাসগৃহত আমাৰ জংগমৰ আটাইবোৰ সদস্য উপস্থিত হৈছোঁ আৰু আমি পৰিয়াললৈও সমবেদনা জনাইছোঁ আৰু বন্ধু পংকজৰ আত্মা চিৰশান্তি লাভ কৰক তেওঁৰ আত্মাই স্বৰ্গত বাস কৰক তাকেই আজি আমি ভগৱানৰ ওচৰত জংগমৰ ফালৰ পৰা প্ৰাৰ্থনা জনাইছোঁ আৰু তেখেতৰ পৰিয়ালটোক যাতে সকলো ফালৰ পৰাই মৰমৰ দৃষ্টিৰে সহানুভূতিৰ দৃষ্টিৰে এই অঞ্চলৰ ৰাইজে চাই তাৰ বাবে আমি জংগমৰ ফালৰ পৰা কামনা কৰিছোঁ ছয়গাঁৱৰ পৰা আহমদ আলী ৰিপৰ্ট প্ৰাতঃকালীন জিষ্টেল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় ত্ৰিশ বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আই ডি প্ৰভাতী অসম @gmail.com